হে গাইজ, গুড মৰ্ণিং। আশা কৰোঁ সকলোৱে ভাল চাগে। আজি এটা ব্যতিক্ৰমিক শ্বুটিঙত গৈ আছোঁ, য'ত মানে গানৰ শ্বুটিং হয়, তাত গৈ আছোঁ। কিন্তু গানটোত মই কোনো ধৰণৰ এক্টিং চেক্টিং নকৰোঁ, গানটোত ইভেণ্ট কৰিছোঁ মই। গোটেইখিনি প্ৰডাকশ্যনত যিখিনি কৰিব লাগে মই গোটেইখিনি কৰিছোঁ। তো মোৰ লগত আছে, দেখাই আছোঁ, আপোনালোকক চাই থাকক। এজনী হ'ল জিয়া, এই আমাৰ লণ্ডন গানত নতুনকৈ শ্বুট কৰি আছে যে। তাৰপিছত এজনী ভাইৰবি, আজি দীপান্দিতা, দীপান্দিতাক চবে চিনি পায়। তো এতিয়া গৈ আছোঁ শ্বুটিংস্থলীলৈ, ইয়াৰ মেকআপ ল'ব ইহঁতে, মেকআপ আৰ্টিষ্ট ৰখি আছে। কথা মাজত কথা একদম মোক ভাঙাকৈ মাৰি মন থাকে, চৰি গাইছ। তো গৈ আছোঁ, এতিয়া গোটেইখিনি চাই থাকক শেষলৈকে ভিডিঅ'টো। তো শ্বুটিং কেনেকৈ হয় কি হয় গোটেইখিনি দেখা পাব আপোনালোকে, তো চাই থাকক। তো ৱেলকাম বেক টু মাই এনাদাৰ ইউটিউব চেনেল এজি এণ্টাৰটেইনমেণ্ট। আহি আহি আমি নামিলোঁ। এতিয়া আমি এতিয়া মেকআপ কৰা স্থলীত যাম। আমাৰ আৰ্টিষ্ট আহিছে, যাচোন। 1 2 3 ব্লগত যাব নহয় অ'। এই আমাৰ আৰ্টিষ্টে মেকআপ লৈ আছে আৰু বাইদেউ মেকআপ দি আছে। এতিয়া বহুত আৰ্টিষ্ট আছে, কিমান মেকআপ দিব মানে বাইদেউ ভাগৰি গৈছে। কেইটাৰ পৰা ৰাতিপুৱা কেইটাৰ পৰা কৰিছে? 6টাৰ পৰা ন? বহুত আৰ্টিষ্ট হৈ গৈছে ন? পে'মেণ্টটো বেছিকৈ ল'ব আজি। দেখিছেনে আপোনালোকে, এই যে ধুনীয়া দেখা পায়, এইকাৰণে কিমান বস্তু ঘূৰাই দেখিছেনে, আহিছা, কিমান যন্ত্ৰ পাতি আছে দেখিছেনে, এইবোৰ পুৰা লাগি আছে নন ষ্টপ। বৰ্তমান শ্বুটিং আৰম্ভ হোৱা নাই, ভোক লাগছি, এতিয়া আমি থুচিম মানে ব্ৰেকফাষ্ট হয় নে কি হয় ধৰিব পৰা নাই। ভাত 9টা বজাৰ ভাত, এতিয়া বৰ্তমান 10টাই আলু পিটিকা আৰু দালি। দুপৰীয়া কিন্তু ভাল আছে, মাংস চংস কিবা কিবি আছে, গম পোৱা নাই। আমি গোটেইবোৰ বহি আছোঁ, কাহিও দিয়া নাই, দিছোঁ দিয়া নাই, একো দিয়া নাই, ৰখি আছোঁ। প্ৰডাকশ্যন মানুহ কমপ্লেইন কৰিব লাগিব। গাইছ, মানে শ্বুটিং হৈ আছে, শ্বুটিঙৰ কাৰণে ৰিহাৰ্চেল কৰি আছে। এই কোৰিঅ'গ্ৰাফাৰে ডেন্সৰ ষ্টেপবোৰ দেখাই দি আছে। এয়া চাওক, চুৱেগ বালা ডেন্স, ৰাইট কিবা লেফ্ট বোলে, এনেকৈ দিব দিছে, এনেকৈ দিব দিছে। চিম্পল চিম্পল, ইয়েছ, গিম্বেল চিম্বেল লগাই থৈ দিছে পুৰা একদম, কেমেৰা চেমেৰা পুৰা একদম। এখন ৰঙা কাপোৰখন দিছে, তাৰমানে বস্তুটো কুৰিজৰ কাৰণে হেৰি হয়, এইটো বক্সত কাম লগাই। তেখেত ডাইৰেক্টৰ হয়, মানে কোৰিঅ'গ্ৰাফাৰ হয়। এইগিলা ৰিফ্লেক্টৰ চিফ্লেক্টৰ, এইবোৰ স্কিমাৰ বুলি কয়, এখনক মানে ৰ'দ দিলে বেছিকৈ জ্বলি যায়, সেইটোক স্কিমাৰ বুলি কয়। আমি য'ত শ্বুটিং কৰি আছোঁ, মানে হেৰি পৰিৱেশ এটা লৈছে, এইটো মানে নাও চাও থকা, মানে গাঁৱৰ মানে বড়ো ধানৰ খেতি, এইবোৰ তো বিৰাট ধুনীয়া পৰিৱেশ এটাত মানে গানটো বনাই আছে। মানে মাছৰ কাৰণে জেলঙা পাতিছে, এইগিলা বড়ো ধানৰ খেতি, এইগিলা মেচিনেদি খেতি কৰি আছে, মেচিনেদি পানী সিঁচি আছে, এইবোৰ ভূঁই ৰুই আছে মানুহ। ধনজেন ক'ত? বৰ্তমান আমাৰ আমি পঠিয়াই লৈ আছোঁ, বৰ্তমান ৰুই আছে, আমি অলপ ৰ'দত হেৰি কৰিছোঁ, আমি প্ৰফাইলত আমি কঠীয়া পাইছোঁ, সেইকাৰণে চাহ আছে, চাহ আছোঁ, এতিয়া ৰোৱা ৰুই আছে, মাজে মাজে আমি কঠীয়া খুৰাব যাওঁ, ৰ'দ কাৰণে অলপমান চাহ ধৰি আছোঁ, চাহ খাই আছোঁ। এয়া এক্সপেৰিয়েঞ্চ কেনেকুৱা, মানে ভাল লাগিলনে শ্বুটিং কৰি? তোৰ কলেজৰ পৰা ওলাজত দৰে লাগিছে গোটেইকেইটা। আমি ক্লাছ কৰিলোঁ বৰ্তমান। কোন কলেজত? আমাৰ কলেজখন হেৰি নীলামাটি, নীলামাটি। আমাৰ শ্বুটিঙৰ খানা ৰেডি কৰি আছে, এই পিঁয়াজ কাটিছে, আলু কাটিছে,
এইবোৰ জ্বালা মছলা কিবা চাউল টাউল এবাৰ চিকেন বনাই আছে তাম ইফালে ভাত এফালে নিমখ চাকিব দিয়া দুকু দুপিচ দুপিচ দে দুকু দুপিচ দুপিচ দি নিমখ চাকি চাক দে ইয়াতে কামটো হ'ব এইটোৰ এইটোৰ কামটো হাই হাই তো গাইস আমার শুটিং শেষ হয়ে গেল মানে পেক আপ হয়ে গেল এটা আমি লাঞ্চটো করলো করি কেনে আধা রাস্তা আহি আহি কেনে অল্প টুকনি লাগিছে ভাগর লাগিছে টায়ার্ড হয়ে আছো তো সেইকাৰণে আমি অল্প চাহ তাহ কফি চফি কিবা কিবি খাম আৰু আৰু ইফালে আছে এই চাহ দেখা দি এই কিবা কওঁ দীপানী আজি কেনেকুৱা লাগিল আৰু ভাইৰবি কোৱাচোন বহুত ভাল লাগিল আৰু এতিয়া আমি চাহ কফি খাম অলপ ভাগর লাগিছে আচ্ছা তুমি কোৱা বহুত টায়ার্ড ফিল রোদত সাইকেল চলাই চলাই ও নহয় স্ট্রাগল করিলেহে মানে ভাল হয় না বস্তু একচুয়ালি শুটিং কষ্ট হয় দেই বহুত কষ্ট হয় তো তো বাই বাই ভিডিওটোৰ শেষত কথা এটা কওঁ আৰু যোনে এই চেনেলটো এতিয়া নতুন প্ৰথমবাৰ চাইছে তেখেতসকলক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আমাৰ নতুন ভিডিঅ' কি আহি আছে লণ্ডন গাৰ্ল ডেইলি আপডেট মই ইনষ্টাত দি আছোঁ ইনষ্টাৰ লিংকটো দি থৈছোঁ তলত লিংকত ক্লিক কৰি ফ'ল' কৰি ল'ব মোৰ ইনষ্টাগ্ৰাম হয় চাই লওক তো বাই বাই